স্বাগতম আপোনালোকক পুনৰবাৰ অনামিকা কিটচেনলৈ। মেগীটো আমি সকলোৱে খাই ভাল পাওঁ। আজি মই তিনিটা সাধাৰণ ধৰণেৰে মেগী বনাইছোঁ। তেন্তে আহকচোন, পলম নকৰি আমি ৰেচিপিটো লৈ আগবাঢ়ো। প্ৰথমে মই এখন কেৰাহীত অলপ পানী দিছোঁ। পানীখিনি গৰম হোৱাৰ লগে লগে তাত মই অলপ কাটি থোৱা বন্ধাকবি দি দিছোঁ, অলপ কেপচিকাম আৰু অলপ সৰুকৈ কাটি লোৱা বিলাহী আৰু এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আৰু সেইটো মই ইয়াতে দি দিছোঁ। চব্জিখিনি 5 মিনিটমান উতলিব দিব। 5 মিনিটৰ পিছত ইয়াত মই অলপ হালধি আৰু অলপ নিমখ দিছোঁ। আপোনালোকে মনত ৰাখিব, মেগী মছলা পেকেটটোতো নিমখ থাকে যিহেতু। আৰু ইয়াত মই অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু গৰম মছলা পাউডাৰ দিছোঁ। ইচ্ছা কৰিলে আপোনালোকে ইয়াত স্পাইচি কৰিবৰ কাৰণে বেলেগ মছলাও দিব পাৰে, যেনেকৈ টমেটো কেটচআপ দিব পাৰে, চয়া চচ দিব পাৰে। এতিয়া মই ইয়াত 1 পেকেট মেগী দি দিছোঁ আৰু ইয়াত অকণমান টমেটো কেটচআপ দিছোঁ 1 চামুচ। আৰু 15 মিনিটমান উতলাৰ পাছত মই ইয়াত মেগী মছলাখিনি দি ভালদৰে মিহলাই লৈছোঁ। মেগী মছলা এড কৰাৰ পিছত এইখিনি আপুনি আৰু 10 মিনিটমান সময় উতলাই ল'ব। যিহেতু 2 মিনিটৰ বনাই খাব পৰা মেগীটো, আমি 20 মিনিটমান লাগিছে নহয় জানো। আনফালে এখন কেৰাহীত মই অলপ তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত পিঁয়াজ দিছোঁ। এইখিনি মেগী মই গৰম কৰি ঠাণ্ডা পানীত ধুই কাঢ়ি থৈছিলোঁ। এতিয়া পিঁয়াজখিনিত মই মেগীখিনি দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাই লওঁ। এতিয়া ইয়াত মই মেগী মছলাখিনি দি দিছোঁ। এইখিনি হৈ গৈছে চব। এইখিনি কাঢ়ি ল'ম। এতিয়া মই ঠিক একেখন কেৰাহীতে অলপ তেল দি তাত অলপ পিঁয়াজ দিছোঁ। পিঁয়াজখিনি 2 মিনিটমান ভালদৰে মিডিয়াম ফ্লেমত ভাজি লওঁ। তাৰপিছত অলপ হালধি আৰু অলপ নিমখ দিম। নিমখ হালধি দিয়াৰ পিছত পিঁয়াজখিনি আপুনি 30 ছেকেণ্ডমান ভালদৰে ভাজি ল'ব। ভজাৰ পিছত এটা ডিম ভাঙি মই ইয়াত দি দিছোঁ। ডিমটো ৰঙা হৈ যোৱালৈকে ভাজিব। বগা বগা হৈ থাকোঁতে যদি মেগীখিনি দি দিয়ে তেতিয়া অলপ গোন্ধ ওলায় কেঁচা কেঁচা। এতিয়া ইয়াত মই মেগীখিনি দি দিছোঁ আৰু এতিয়া মই ইয়াত মেগী মছলাখিনি দিছোঁ। মেগী মছলাখিনি দিয়াৰ পিছত 2 মিনিটমান এনেদৰে ভাজি ল'ব। লাহে লাহে লৰাব যাতে মেগীখিনি বেছি গুড়া হৈ নাযায়। এয়া চব এইখিনি হৈ গৈছে। এতিয়া এইখিনি মই ষ্ট'ভটো অফ কৰি দিম, ঠাণ্ডা হ'ব দিম। এয়া চব, আজি মোৰ 3 ধৰণৰ মেগী ৰেডি হৈ গৈছে। এয়া হৈছে ডিম দি বনোৱা মেগী আৰু এয়া মই বনাইছোঁ কেৱল পিঁয়াজ দি পেলাই। আৰু এইখিনি হ'ল ভেজ মেগী। কিনিওবিধে খাবলৈ খুব সুন্দৰ, কিন্তু মই কেৱল পিঁয়াজ দিয়াখিনি মোৰ বেছি ফেভৰেট হয়। গোটেইখিনি এবাৰ এবাৰ বনাই ট্ৰাই কৰি চাব। মই আশা কৰোঁ আপোনালোকে ভাল পাব খাই। যিহেতু মেগী সকলোৱে ভাল লাগে, লাগিলে একেবাৰে সাধাৰণকৈ বনালোঁ। আপোনালোকে ইয়াক বেলেগ বেলেগ ধৰণেও বনাব পাৰে। ইচ্ছা কৰিলে মটৰ দিও বনাব পাৰে, বেলেগ চব্জিও এড কৰিব পাৰে। কিন্তু মই খুব সাধাৰণকৈ বনাই দেখাইছোঁ। স্কুলত কেতিয়াবা টিফিনতো ল'ৰা ছোৱালীক দি পঠাব পাৰিব। তেন্তে যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লাভ ইউ অল।